ของการได้จินดาปาเจ้าจะการหุ่นเสียหุ่นเสียหุ่นเสียพี่จะไปชอบการหุ่นเสียหุ่นเสียหุ่นเสียSilabathar Asur Pratibad, Cabinet Siddhantor Pratinidhi Da. Ahom Sarkare Ahomiya Madhyamor Bidyalayot Hostoshreni Ganit aru Bigyanok Matribhashar Poriborte Ingraji Shikshadan Korar Siddhantor Biruddhe Aji Rajyojuri Asue Da Kore Cabinet Siddhantor Pratinidhi aru Prantor Logote Aji Silapathar Mazmajiyat Thoka Shohid Bhavanor Sammukhot Rashtriya Ghaipathor Uporot Asue Da Kore Pratilipi Shikshamontri Dr. Ranuj Begum Murdabad Ahom Sarkar Hai Hai Matribhasha Biruddhi Siddhanto Batil Korok Asu Jindabad Ani Bibhinno Slogan Di শতাধিক কিছু কর্মীয়ে উত্তাল করে তোলে পরিবেশ শীঘ্রই মাতৃভাষা বিরোধী সিদ্ধান্ত বাতিল নকৰিলে তীব্র গণতান্ত্রিক আন্দোলন গড়ি তুলিব বলে সুখকিয়াই দিয়ে আছো নেতৃত্ব আজি সমগ্র অসমতে যে মাধ্যম বিরোধী যে ক্যাবিনেটর অসম সরকার যে ক্যাবিনেটর সিদ্ধান্ত বিরোধিতার আমি শিলাপাখা আঞ্চলিক ছাত্র সংস্থার পবিত্র মজিয়াটো আমি প্রতিলিপি দা কার্যসূচী আমি হাতত লৈছিল আমি এখার কথায় অসমৰ ক্যাবিনেট ক্যাবিনেট কথা অসম সরকার এটা কথায় এই ঠাইৰ পৰা আমি এটা কথা অৱগত কৰিব বিচাৰিছোঁ এটা কথা সকিয়াই দিব বিচাৰিছোঁ যে মাধ্যমৰ বিতৰ্কক লৈ তেওঁলোকৰ যিটো সিদ্ধান্ত অতি শীঘ্ৰে তেওঁলোকে বাতিল কৰিব লাগিব যিটো সময়ত ভাৰত চৰকাৰৰ কেন্দ্ৰীয় প্ৰধানমন্ত্ৰী আৰু গৃহমন্ত্ৰীয়ে অসমীয়া মাতৃভাষা মাধ্যমৰ শিক্ষাৰ ওপৰত প্ৰাধান্য দিছে বিশ্ববিদ্যালয় পৰ্যায়ত শিক্ষাৰ ওপৰত প্ৰাধান্য দিছে ঠিক সেই সময়তে অসমৰ কেবিনেটখনে যিটো সিদ্ধান্ত দিছে যে তৃতীয় শ্ৰেণীৰ পৰা ষষ্ঠ শ্ৰেণীলৈকে গণিত আৰু বিজ্ঞান বিষয়টো মাতৃভাষা মাধ্যম বিৰোধী ইংৰাজী ভাষাৰ প্ৰৱৰ্তনৰ এটা তেওঁলোকে পৰিচালনা কৰিছে তেনেকুৱা ধৰণৰ হঠকাৰী সিদ্ধান্তৰ প্ৰতি আমি তেওঁলোকৰ সিদ্ধান্ত বাতিল কৰিবলৈ অনুৰোধ জনাইছোঁ আৰু যিজন শিক্ষামন্ত্ৰী এই আমাৰ আজি শিলাপথাৰত আমি এই কাৰ্যসূচী হাতত লৈছোঁ আমি জিলাখনকে প্ৰতিনিধি কৰিছে ধেমাজি জিলাখনক প্ৰতিনিধি কৰিছে অসমৰ শিক্ষামন্ত্ৰীৰ দৰে এটা গুৰু আসনত অধিষ্ঠিত হয় তেওঁৰ শিক্ষা বিভাগৰ এই এনেকুৱা এটা অথকাৰী সিদ্ধান্ত তেওঁ কেনেদৰে মানি ল'ব পাৰিছে তেওঁ সঁচাকৈ আজি নামতহে আছে ৰনুজ পেগু শিক্ষা বিভাগৰ শিক্ষামন্ত্ৰী হিচাপে নামত আছে তেওঁ কোনো ধৰণৰ কাম কৰা নাই এই কণ ল'ৰা ছোৱালী আৰু অসমৰ শিক্ষাৰ্থীসকলক লৈ এনেকুৱা ধৰণৰ অথকাৰী সিদ্ধান্ত তেওঁলোকে অতি শীঘ্ৰে বাতিল কৰিব লাগিব অন্যথা কিন্তু আমি ইয়াতকৈ আমি গণতান্ত্ৰিক আন্দোলন কৰিবলৈ আমি বাধ্য হ'ম আহ্বান মৰ্মে আজি সমগ্ৰ অসমতে যি প্ৰতিনিধিবিলাক আমি ঠিক শিলাপথাৰ আঞ্চলিক ছাত্ৰসন্থাৰ অসম চৰকাৰৰ বিৰুদ্ধে যি অসমীয়া মাধ্যমৰ ষষ্ঠ শ্ৰেণীৰ পৰা যি ইংৰাজী মাধ্যমত তেখেতলোকে পাঠদান কৰিবৰ কাৰণে যি সিদ্ধান্ত গ্ৰহণ কৰিছে তেনে সিদ্ধান্তক আমি শিলাপথাৰ আঞ্চলিক ছাত্ৰসন্থাৰ পৰা আমি তীব্ৰ আকাৰে গৰিহণা জনাইছোঁ আৰু এই প্ৰতিলিপিখন আমি তেখেতলোকে উঠাই ল'বৰ কাৰণে শিলাপথাৰ আঞ্চলিক ছাত্ৰসন্থাৰ পবিত্ৰ মজিয়াত আমি তেখেতলোকক দাবী জনাইছোঁ হয় আজি এই প্ৰতিলিপিটা কাৰ্যসূচীত আজি সদৌখন ছাত্ৰসন্থাৰ আহ্বান মৰ্মে সমগ্ৰ অসমৰ প্ৰতিখন আঞ্চলিক ছাত্ৰসন্থাত এই প্ৰতিলিপি ডা কাৰ্যসূচী অনুষ্ঠিত কৰা হৈছে ধেমাজিৰ পৰা সঞ্জয় নাথৰ প্ৰতিবেদন পি আই নিউজ।